আজার কার্যসূচীটো হৈছে আমাৰ মানে সামাৰ ইউথ কেম্প কৰা হৈছে আমাৰ ল'ৰা ছোৱালীবিলাক লৈ কিনি আমাৰ এই বাজিগাঁও পি আই চি চাৰ্চ এই বাজিগাঁও পি আই চি চাৰ্চৰ ভিতৰত এটা মানে উইংছবিলাক আছে যেনেকৈ ছানডে স্কুল ওমেন্স আৰু ইউথ আৰু এই ইউথ যে কমিটি আছে এই ইউথ কমিটিয়ে এই কাৰ্যসূচীটো হাতত লৈছে আৰু এইটো কাৰ্যসূচী লোৱাৰ উদ্দেশ্যটো হৈছে যে আমাৰ অঞ্চলত যে মানে বেয়া বেয়া মানে বস্তু যিবিলাক আমি ল'ব নালাগে যেনেকৈ ড্ৰাগছবিলাক আছে বহুত আছে মানে তেনেকুৱা বেয়া বস্তুটো যেন বেয়া বস্তুৰ পৰা দূৰত থাকে আমাৰ ল'ৰাবিলাক আৰু ছোৱালীবিলাক আৰু তেনেকৈ আমাৰ জীৱনত আত্মিক যে উন্নতি হ'ব লাগে আত্মিকৰ যে উন্নতি হ'ব লাগে বিশেষকৈ আত্মিক উন্নতিৰ কাৰণে এইটো লোৱা হৈছে যে ঈশ্বৰৰ বচনৰ ওচৰত যে আমি থাকে তেনেকুৱা মানে এটা বিশেষ মানে চিন্তাধাৰা লৈ কিনে এইটো কৰা হৈছে।